লাগিছে হেউ আমাৰ গাঁওখনি, একদম পুৰা সেউজীয়া হালধীয়া, বিৰাট ধুনীয়া লাগে হয়। এনেকৈ ওলাই আহিলে আকৌ মনবোৰ বৰ মুকলি মুকলি লাগে, ঘৰৰ একেবাৰে ঘৰৰ সমস্যাবোৰ চব একদম মানে নাই যেন এনেকুৱা লাগে আৰু পাই। একদম সৌ কালিলে মনত পৰি গৈছে হেউ, একদম এনেকৈ আছ কিমান যে উলিয়ে গলিয়ে আৰু ঘূৰি ফুহো একেবাৰে কৈ বগৰী চিঙি জলফাই চিঙি। অ' পাই জলফাই বুলি কওঁতে মনত পৰিছে, এই হেৰি আমাৰ এইডোখৰ তিনিআলি মূৰতে সেই জলফাইজোপা চাব লাগিব পাই, আছে হ'ব পাই, দুটামান ফৰ্ম উঠিয়াই পেলাই পাৰি লৈ যাব লাগিব পাই, একদম পিটিকা কৰি খাই বিৰাট ভাল লাগে হেউ। এইজনী মমি নহয় জানো, এ মমি মমি আও এই হাক দিয়া চিনি যে পালা আক, এ কলে যোৱা দেখা পালো পাই, নাহাই এখন গাঁ সেই মাটি এডোখৰ ল'বলৈ লৈছো আকৌ, এইফালে সেই তাকে বোলো চাই থৈ যাওঁ, বিয়া চাগে আলে হৈছা ন, সেই যাম দিয়া আছো কেইদিনমান ইয়াতে। এখন গাঁৱলৈকে সোমাইছো বিয়া মই, আৰু তত চাবলৈ আহিছিলে হে কিহে পাইছিলে জানো, এই জহানী মৰাটোলৈ গুচি আহিলো, একদম ইমান ভাল মানুহ চাবলৈ আহিছিলে নাহিলো নহয় মই। তুমি পিছে বিয়া বাৰু পাতিলা নাই, ক'ৰপৰা আনিছা বিয়া মানে ক'ৰপৰা পাতিছা? এ মই আৰু বিয়া বাৰু নাপাতিলোৱে আৰু পাই, সেনেকে আছো আৰু অকলে আৰু, এইবোৰ কাম বন কৰি মেলি আৰু সেয়া আৰু। হেৰিও বটিও নাই নহয় এতিয়া, বটিও ঢুকালে নহে অকলে থাকো আৰু। কি বুলি কয় স্কুললৈ দেৰি হ'ব আৰু, এইকেইদিনহে ছুটীত আছিলো, গৈ থাকো দেই, লগ পাম বাৰু। যোৱা যোৱা লগ পাম, যাম দিয়া এদিন ঘৰলে। মমি আগচেহা নাই অপাই, খিনালে বৰ খিনালে আকৌ, আগতে একদম এনে বগা ঢকঢকীয়া কাৰপৰা কি নাকে চাবানে চকুৱে চাবানে একদম ধুনীয়া আছিলে আকৌ, তাকে বিয়া বাৰু হ'ল নহয় আৰু, গৈ পেলাই ঘৰখন এবাৰ চাবগে লাগিব কেনেকুৱানো, ক'লে বিয়া সোমাইছেনো কালে নোসোমালে, মই আনি বুলি ইমান কৰিলোঁ নাই নাহিলে আৰু মোলে, সেইটো দুখতে বিয়াকে নাপাতিলোঁ বাপেকে। ৰাতিপুৱাতেনো বা মাংগিবলৈ আহিব লাগে নে, আজি মংগলবাৰ।
নকৰো তাৰমানে আপুনি সেইকাৰণে যাব পাৰে আৰু মানুহজনক কথা বতৰা দেখোন আমাৰ এখেতৰ লগত একদম মিল আছে দে হে আমাৰ এখেতৰে কাবে ডালক মাৰিছে দেখোন হেৰি নহয় মোৰে বান্দি সোমাই লৈ মোৰ মুখখন ডলা বুলি আপুনি ক'বলৈ সাহস ক'ত পালে মোৰ মুখখন ডলাই হওক ডলিচাই হওক যি হওক আপোনাৰ কিবা অসুবিধা হে মোৰ মুখ মোৰ ডিঙিত লাগি আছে আপোনাৰ ডিঙিত লগাই ঘূৰি ফুৰিব লগা হোৱা নাই নহয় দেখিছে আমাৰ এখেতৰ দেউতাক আছে মোক কোৱা নাই এয়া আহি ওলালেহি আৰু এতিয়া চাব পিছলে কি হৈ থাকে আজি খণ্ডটি ইয়াতে সামো বৰ দীঘলীয়া হৈছে সেইকাৰণে পিছৰ খণ্ডটি চাবলৈ নাপাহৰিব কিনো হ'ল আৰু নতুনকৈ অহাসকলে ছাবস্ক্ৰাইব কৰিব চেনেলটো আৰু লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিবা।